নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক আটাইৰে অতিকৈ প্ৰিয় চেনেল ৰাশি ভাগ্য চেনেলটিলৈ আপোনালোক আটাইকে স্বাগতম জনাইছোঁ। এই চেনেলটোত আপোনালোকে ধাৰ্মিক বিভিন্ন ধৰণৰ কথা, লগতে ধৰ্মীয় উৎসৱবোৰৰ সঠিক সময় তথা তাৰিখৰ কথা বা নীতি নিয়মৰ কথা আপোনালোকে শুনিবলৈ পায়। এতিয়া বন্ধু বান্ধৱীসকল, মই ক'বলৈ গৈছোঁ আজি গণেশ চতুৰ্থীৰ বিষয়ে, কিয়নো কাইলৈ গণেশ চতুৰ্থী। এই ভিডিঅ'টিত আপোনালোকে গম পাব যে গণেশ চতুৰ্থী কাইলৈ কোনটো শুভ সময়ত আপোনালোকে পূজা কৰিব পাৰিব গণেশৰ। গণেশ ভগৱানৰ বহুতো মহিমা আছে আৰু তেখেতৰ বহুত মহিমা আকাৰে নামো আছে, আৰু সেই হিচাপে বহুকেইটা নাম আজি আপুনি এই ভিডিঅ'ত শুনিবলৈ পাব। তো বন্ধু বান্ধৱীসকলে, এই গণেশ চতুৰ্থী বা বিনায়ক চতুৰ্থী হৈছে এটা হিন্দুসকলৰ উৎসৱ। এই উৎসৱ বিশেষকৈ অসমৰ বাহিৰত মহাৰাষ্ট্ৰ, পুনে এইবিলাকত বহুত ডাঙৰকৈ উলহ মালহেৰে কৰা হয়, যদিও আমাৰ অসমতো আজিকালি কিছু সংখ্যক মানুহে এই গণেশ চতুৰ্থী পালন কৰে। এই সময়ত গণেশ দেৱতাই তেওঁৰ মাতৃ দেৱী পাৰ্বতীৰ সৈতে কৈলাশ পৰ্বতৰ পৰা পৃথিৱীলৈ নামি আহে বুলি বিশ্বাস কৰা হয়, আৰু তাৰে পৰিপ্ৰেক্ষিতত এই উৎসৱ পালন কৰা হয়। এই উৎসৱৰ সময়ত ঘৰত ব্যক্তিগতভাৱে গণেশৰ মাটিৰ প্ৰতিমা স্থাপন কৰা হয় বা ৰাজহুৱাভাৱেও ইয়াক পালন কৰা হয়। বহুত মানুহে এই পূজাৰ সময়ত ব্ৰত পালন কৰি সকলোৱে বেদ শাস্ত্ৰ অনুসৰি হিন্দু মন্ত্ৰ প্ৰাৰ্থনা আদি গায়। আকৌ বন্ধু বান্ধৱীসকল, আমি সকলোৱে জানো যে পূজাত প্ৰসাদ হিচাপে বিশেষভাৱে মোদক নামৰ এটি মিঠাই আগবঢ়োৱা হয় ভগৱান গণেশৰ প্ৰতি। এতিয়া আহিছোঁ বন্ধু বান্ধৱীসকল, যে কাইলৈ যে গণেশ চতুৰ্থী, আপুনি যদি ব্ৰত পালন কৰে আৰু লগতে যদি গণেশৰ পূজা কৰিব পাৰে, তেতিয়াহ'লে আপোনাৰ বাবে সঠিক সময় কোনটো হ'ব। 2023 চনত গণেশ চতুৰ্থী আৰম্ভ হ'ব 18 ছেপ্টেম্বৰ 4:43ৰ পৰা, এয়া অসমীয়া পঞ্জিকা অনুসৰি। আৰু সেই গণেশ চতুৰ্থী শেষ হ'বগৈ 19 ছেপ্টেম্বৰ 1 আহিন মঙ্গলবাৰে দুপৰীয়া 1:46ত। আৰু সেয়েহে যিসকল ভক্তই গণেশ চতুৰ্থীৰ পূজা অৰ্চনা কৰিব বিচাৰে, তেখেতসকলে 19 তাৰিখে 1:45ৰ ভিতৰত এই কামখিনি সম্পূৰ্ণ কৰিব লাগিব। আপুনি গণেশ ভগৱানক স্থাপন কৰা হওক বা গণেশৰ সম্পূৰ্ণ পূজা বিধি আপোনালোকে 19 তাৰিখে পালন কৰিব লাগিব, কাৰণ গণেশ চতুৰ্থী দিনৰ ভাগত কৰা হয়। আৰু সেয়েহে আমি 19 তাৰিখ দিনটোকে আমি গণেশ চতুৰ্থী দিন বুলি আমি ইয়াতে ধৰি ল'ব লাগিব, আৰু সকলো যাৱতীয় পূজা পাৰ্বণ বা আপোনাৰ কাম কাজখিনি সিদিনাই কৰিব লাগিব। আৰু কোৱা হয় যে গণেশ ভগৱানক যদি আমি মনেৰে শ্ৰদ্ধা সহকাৰে যদি সেৱা কৰিব পাৰোঁ, প্ৰাৰ্থনা কৰিব বিচাৰোঁ, তেতিয়াহ'লে আমাৰ মনৰ আশা পূৰ্ণ হয়। বন্ধু বান্ধৱীসকল, গণেশ ভগৱানক কোৱা হয় সৰ্ববিঘ্নহন্তা, আৰু সেইবুলি বিশ্বাস কৰি সাধাৰণভাৱে প্ৰাৰম্ভৰ দেৱতা আৰু বিঘ্নৰ দেৱতা বুলি গণ্য কৰা হয়। আৰু সেয়েহে বছৰৰ প্ৰথমটো পূজাই হৈছে গণেশ পূজা, আৰু সকলোবোৰ শুভকৰ্মৰ আগতে গণেশক পূজা কৰা হয়। এই গণেশ ভগৱানৰ বহুতো নাম আছে, আৰু সেই নামবোৰৰ ভিতৰত কেইটামান উল্লেখযোগ্য হৈছে গণপতি, বিনায়ক, মহাগণপতি, বিৰি গণপতি, শক্তি গণপতি, বিদ্যা গণপতি, হৰিদ্ৰা গণপতি, উচ্ছিষ্ট গণপতি, লক্ষ্মী বিনায়ক, হেৰম্ব, বক্ৰতুণ্ড, একদন্ত, মহোদৰ, গজানন, লম্বোদৰ, বিকট আৰু বিঘ্নৰাজ। দুৰ্গা মানে অম্বিকা আৰু চামুণ্ডা, এই দুজনাই গণেশক পালন কৰিছিল বাবে তেওঁ দৈ মাতুৰ বুলিও অভিহিত কৰা হয়। তো বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টিত ইমানখিনিয়ে আছিলে তথ্য, আৰু আপুনিও যদি গণেশ ভগৱানৰ সঁচাই এগৰাকী ভক্ত, তেতিয়াহ'লে কমেণ্টত নিশ্চয় লিখক ওম গণেশায় নমঃ। তো বন্ধু বান্ধৱীসকল, ভিডিঅ'টি লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে চেনেলত যদি নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।